বছৰ বছৰ ধৰি শুনি অহা এটা কথা, সদৌ ছাত্ৰ সন্থা ৰাজনৈতিক সংগঠন নহয়। কিন্তু হঠাৎ দৃশ্যপট সলনি হৈছে। আছুৰ ৰাজনৈতিক স্থিতিৰ সন্দৰ্ভত নৱনিৰ্বাচিত সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাৰ বিস্ফোৰক মন্তব্য, সদৌ ছাত্ৰ সন্থা অৰাজনৈতিক সংগঠন নহয়, কোনো কাৰণতে আছু অৰাজনৈতিক নহয় বুলি স্পষ্টকৈ ক'লে আছুৰ নৱনিৰ্বাচিত সাধাৰণ সম্পাদকগৰাকীয়ে। কোনোবাই অৰাজনৈতিক বুলি কৈ এটা ভুল ব্যাখ্যা দিবৰ কাৰণে সদায় চেষ্টা কৰি আহিছে, কিন্তু আমি যিহেতু 18 বছৰ বয়স আমাৰ পাৰ হৈছে বা আমি ভোটাধিকাৰ সাব্যস্ত কৰিছোঁ, আমি ৰাজনৈতিকভাৱে আমি সচেতন হ'ব লাগিব। ৰাইজে যেতিয়া ৰাজনৈতিকভাৱে অন্যায়ৰ সন্মুখীন হ'ব, আমি ন্যায় প্ৰতিষ্ঠা কৰিব লাগিব। গতিকে আমি কোনো কাৰণত অৰাজনৈতিক নহয়। অৱশ্যে আছু অৰাজনৈতিক সংগঠন নহয় বুলি কৈ সাধাৰণ সম্পাদকগৰাকীৰ স্পষ্ট মন্তব্য, সদৌ ছাত্ৰ সন্থাই সদায় নিৰ্বাচনী বৃত্তৰ বাহিৰত থাকি অসম জাতীয় পৰিষদক সহায় কৰিব। 2021ৰ বিধানসভাৰ নিৰ্বাচনত নৱগঠিত অসম জাতীয় পৰিষদক আছুৱে সহায় কৰিব বুলি পুনৰ এবাৰ স্পষ্ট কৰি দিলে আছুৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাই। ৰাজনৈতিক বৃত্তৰ বাহিৰত থাকি ৰাজনৈতিকভাৱে ন্যায় প্ৰতিষ্ঠা কৰি ৰাইজৰ মনৰ চিন্তাক আগবঢ়াই লৈ যাবৰ কাৰণে, আৰু যিবিলাক ৰাজনৈতিক দলে ৰাইজক ৰাজনৈতিকভাৱে অন্যায় কৰিছে সেইবিলাকক ৰাজনৈতিকভাৱে প্ৰত্যুত্তৰ দিবৰ কাৰণে আমি নিৰ্বাচনী বৃত্তৰ বাহিৰত থাকি জাতীয় পৰিষদৰ সহায় সহযোগিতা আগবঢ়াম বুলি আমি বিভিন্ন সময়ত বিভিন্ন মাধ্যমত কৈ আহিছোঁ। সততেই এটা অভিযোগ উত্থাপিত হয় যে সদৌ ছাত্ৰ সন্থা চান্দাৰে চলে। এই সন্দৰ্ভতো মৌনতা ভংগ কৰি আছুৰ নৱনিৰ্বাচিত সাধাৰণ সম্পাদকগৰাকীয়ে স্বীকাৰ কৰিলে যে আছুৱে ৰাইজৰ পৰা দান বৰঙণি লোৱাটো সঁচা। কোনো জাতীয় সংগঠনৰ নেতৃত্বই নিজৰ মা দেউতাৰ মাটি বাৰী বা গহনা বিক্ৰী কৰি জাতীয় সংগঠন চলাব নোৱাৰে, সেয়েহে আছুৱে ৰাইজৰ পৰা দান বৰঙণি লোৱাটো হয়। সংগ্ৰহ কৰোঁ এইটো আমি অসমতে স্বীকাৰ কৰোঁ। এইটো এখন খোলা কিতাপ, সকলোৱে জানে যে সদৌ ছাত্ৰ সন্থা এটা ৰাইজৰ সংগঠন। ৰাইজৰ সংগঠন এটা চলিবৰ কাৰণে বৰঙণিৰ প্ৰয়োজন হ'ব, তাত কোনো লোক ঢাক নাই। আৰু এটা কথা আমি ক'ব লাগিব যে ৰাজহুৱা অনুষ্ঠান চলোৱা কোনো ব্যক্তি বা ৰাজহুৱা অনুষ্ঠানৰ কোনো জড়িত লোকে মা দেউতাকৰ গহনা বিক্ৰী কৰি বা মাটি বাৰী বিক্ৰী কৰি কেতিয়াও সংগঠন ৰাজহুৱা সংগঠন চলাব নোৱাৰে। ইয়াৰ কাৰণে ৰাইজৰ অনুদান লাগিব, ৰাইজৰ বৰঙণি লাগিব। আৰু আমিও সদৌ ছাত্ৰ সন্থাই সেই বৰঙণি সংগ্ৰহ কৰি আমি বিভিন্ন অনুষ্ঠান, বিভিন্ন আমি যি কাৰ্যসূচী ৰূপায়ণ কৰোঁ, সেই কাৰ্যসূচীবিলাক আমি গ্ৰহণ কৰোঁ। কিন্তু কেইবা দশক ধৰি সদৌ ছাত্ৰ সন্থাই সদায় নিজকে ৰাজনীতিৰ পৰা আঁতৰত থকা এটা ছাত্ৰ সংগঠন বুলি দৃঢ়তাৰে কৈ অহাৰ পিছত এইবাৰ আছুৰ নৱনিৰ্বাচিত সাধাৰণ সম্পাদকগৰাকীয়ে আছু অৰাজনৈতিক সংগঠন নহয় বুলি কি কাৰণত স্পষ্ট কৰিলে, সেয়াহে এক ৰহস্যৰ বিষয়। কেমেৰা পাৰ্চন মনোজ ডেকাৰ সৈতে বিকাশ শৰ্মা, নিউজ লাইভ, গুৱাহাটী।